এইটো এটা দেখিছে কিমান সুন্দৰ দৃশ্য হিন্দু আৰু মুছলিম আমি লগে হৈ কেনেধৰণে মিলি মেলি থাকোঁ নাহৰকটীয়াত এয়া পালোহি নাহৰকটীয়াৰ মেইন বজাৰ আজি কিন্তু আম বহুত সস্তা লাগিছে নাহৰকটীয়াত গুড মৰ্ণিং আৰু আছোঁ এইকেইদিন ঘৰৰ কাম অলপ লাগিছোঁ আজি ভাবিলোঁ জেওৰাখনকে ভেটোঁ বুলি দেউতা মই আৰু এজন আহিছে মানুহ কাৰণ দেখিছেই পাছফালৰ মানে গোটেই 4 ৰাউণ্ডটো ফেঞ্চিং দিবলৈ পইচা নাই গতিকে ৱাল দিবলৈ পইচা নাই গতিকে আমি জেওৰাকে দিওঁ বুলি ভাবিছোঁ জেওৰা দিলোঁ বাঁহ চাহ কাটি আনি মেলি তো বাঁহ কাটি লৈ পেলাই মই জংঘলাই আছোঁ আৰু যিসকলে জেওৰা চিনি নাপায় কমেণ্ট কৰি জনাবচোন মোক কোনে চিনি নাপায় আৰু এয়া জেওৰা খুঁটিবিলাক জোঙালি আছোঁ মোক অকণমান জোঙালিলে অলপ তেৰা বেকা হৈ যায় আৰু দেখিছে জোঙালি আছোঁ জেওৰা আৰু ভেটিব জানো অলপ চলপ ইমান নজনা নহয় কিন্তু ভুল হৈ যায় গতিকে মই জোঙালা কামটো লৈছোঁ আৰু দেউতাহঁতে ভেটিছে মানুহজনৰ লগত মাজে তাঁৰ দি দিছোঁ আৰু এয়া দেখিছে পৰিৱেশ এয়া জেওৰা চৰিতে জেওৰা নহয় জেওৰা খুঁটিহে বনাই আছোঁ আৰু এইখিনি জেওৰা খুঁটি কিমানখিনি বনাবলগীয়া হৈছে দেখিছে আৰু কিমান দিন যায় যাব আৰু আপোনালোকৰ ফালে কেনেকৈ কিমান দিন যায় জেওৰা কোনে দিবলৈ জানে কোনে দিবলৈ নাজানে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কমেণ্ট কৰিবচোন আৰু ভাবিলোঁ সকলোৱে চাহ অলপ খাই লৈ মই চাহ নাখাওঁ বাৰু গৰমত ইমান তেওঁলোকক দেউতাহঁতক দি দিছোঁ চাহ বনাই মেলি ইয়াত দেখিছে চাহ আনি দিছোঁ এইফালে পানীও আনি দিছোঁ চাহ খাই নে পানী খাই লগতে আম চাম কাটি মেলি নিমখ চিমখ যোগাৰ কৰি দিছোঁ আৰু চাহ অলপ দি লওঁ কাম কৰা মানুহজনকো দিওঁ দেউতাও খাব বুলি তো এনেকৈ ধৰণে কামবিলাক কৰি গৈ আছোঁ আমি কামবিলাক কৰি লওঁ আৰু এইফালে ভেটি আছে জেওৰা দেখিছে জেওৰা দি আছে মাজত কিন্তু আমি বাঁহৰ কামি দিয়া ব্যৱহাৰ কৰা নাই আমি ব্যৱহাৰ কৰিছোঁ তাঁৰ তো সেই তাঁৰখিনি দি দিছোঁ আৰু তো সেইটো এটা কষ্ট কমিছে জেওৰাখিনি মানে হেৰি ফলাৰ পৰা কামি বনোৱাৰ পৰা এইফালে আৰু ঘৰটো দেখিছে কমপ্লিটেই কৰিব পৰা নাই এডোখৰ বনাই আছোঁ কি কৰিব পৰা নাই পইচা পাতি নোহোৱা হৈছে গতিকে এনেকৈ ধৰণে কামবিলাক কৰি আছোঁ আৰু কৰি গৈ আছোঁ বন্ধুসকল ইয়াত দেখিলে জেওৰা খুঁটি পূৰা জোঙালি ল'লোঁ জোঙালি মেলি এইফালে হৈ গ'ল আৰু দিনতে এইফালে দি আছে জেওৰাখন হ'লগৈ আৰু আজিৰ দিনটো দিয়াই কাম লাগিলোঁ ঘৰত কাম কৰি আছিলোঁ কাম কৰি মেলি আকৌ বজাৰলৈ আহিবলগীয়া হ'ল আৰু মোৰ একেবাৰে প্ৰিয় ঠাইডোখৰত ৰৈ লৈছোঁ লেঙিজান বাগানৰ ওচৰত আৰু ইয়াত ৰ'বলৈ অলপ ভয়ো লাগে বাঘ চাঘ ওলায় আজিকালি গতিকে বেছি দেৰি নকৰোঁ ইয়াৰ পৰা যাওঁ এদিন একদম ওচৰৰ ফালৰ পৰা বাঘ এটা গ'লগৈ তো গতিকে বেছি দেৰি নকৰোঁ ব'লক এয়া হৈছে লেঙিজান বাগান মোৰ একেবাৰে প্ৰিয় ঠাইডোখৰ ৰৈ লৈছিলোঁ ইয়াত দেখিছে লেঙিজান বাগান আৰু মই ইয়াত এনেকৈ ৰৈ লৈছোঁ এতিয়া গৈ আছোঁ বজাৰলৈ আজি মঙলবাৰ যিহেতুকে আমাৰ নাহৰকটীয়াত বহুত ডাঙৰ বজাৰ এখন বহে তো তালৈ আপোনালোকক লৈ গৈ আছোঁ ব'লক আপোনালোকক আজি নাহৰকটীয়াৰ এটা সুন্দৰ দৃশ্য দেখুৱাইছোঁ এয়া চাওক এইফালে মছজিদ আছে এইফালে আমাৰ হিন্দুৰ হনুমান মন্দিৰ আছে এনেধৰণে আমি নাহৰকটীয়াবাসী মিলিজুলি থাকোঁ এইফালে ষ্টেডিয়াম বনাই আছে আমাৰ নাহৰকটীয়াৰ এখন বহুত ধুনীয়া ষ্টেডিয়াম বনাই আছে আৰু এইফালে বজাৰ পাম গৈ এতিয়া এখন ষ্টেডিয়াম বনাই আছে চুইমিং পুল চব খেলিব ফুটবল ক্ৰিকেট চব গৈ আছোঁ এতিয়া নাহৰকটীয়া বজাৰলৈ নাহৰকটীয়া মানে মঙলবাৰ বজাৰ যিখন বজাৰ আগতে সেইফালে টাউনৰ মাজমজিয়াতে আছিলে কিন্তু ইয়াত ভিৰ ভাৰ হোৱাৰ কাৰণে এইফালে লৈ আহিলে ভালেই কৰিলে বাৰু দেখিছে পৰিৱেশ এই ৰাস্তাইদি আপোনালোকে চাচনি তাচনি চব যাব পাৰিব আৰু এইফালে ফিল্ডখন বনাই আছে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আজি এইফালে ইমান সেউজীয়া পৰিৱেশ দেখিছে এতিয়া বজাৰখন দেখাম আপোনালোক গ'লোঁ আৰু এই বজাৰখন বহুত পুৰণি বজাৰ আমি জন্ম নাই হোৱা যে আমাৰ দেউতাহঁতে জন্মই হোৱা নাছিলে তেতিয়াৰ পৰা থকা এইখন বজাৰ নাহৰকটীয়া কিন্তু জেগাডোখৰ বদলি কৰি দিলে ৰেলগেটৰ আছিলে তো এতিয়া এইফালে লৈ আহিলে কাৰণ সেইফালে বহুত যান জঁটৰ সৃষ্টি হয় কিন্তু ইয়ালৈ অহাৰ পৰা অলপ মানে ভালেখিনি বেপাৰী চেপাৰী কমিলে আৰু দেখিছে কিন্তু হ'লেও ইয়াত গাঁৱলীয়া বেপাৰী গাঁৱলীয়া সকলো ধৰণৰ বস্তু ইয়াত পায় তো গতিকে আমাৰ সাপ্তাহিক বজাৰখন ইয়াতে হৈ যায় আৰু মঙলবাৰ
নাহৰকটীয়ালৈ আহোঁ ইয়াৰ পৰিৱেশটো দেখে খুব সুন্দৰ চাফ চিকুণ কিন্তু চাফ চিকুণ যেনেকৈ ৰাখিছে তেনেকৈ সকলোৱে চাফ চিকুণ কৰি থৈ ভাল আৰু যিসকলে আহে বজাৰ কৰিবলৈ অহাবিলাক কিনিবলৈ অহাবিলাক সকলোৱে যাতে চাফ চিকুণ কৰি ৰাখে তাৰ এটা অনুৰোধ হয় আৰু নিজেও ময়ো চাফা কৰি ৰাখিব লাগিব লোকক ক'লেও নহ'ব গতিকে ইয়াৰ বজাৰখন অলপ দেখাইছোঁ আপোনালোকক সকলো ধৰণৰ সামগ্ৰী ইয়াত উপলব্ধ পনিয়ল কেনেকুৱা এইবিলাক হা পনিয়ল নিচিনা দিব হেৰি তিতা বগৰী হয় পনিয়ল নিচিনা